নমস্কাৰ পুনৰ বাণী টিভি দলৰ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি হ'ল লক্ষী পূজা গতিকে আপোনালোকলৈ লক্ষী পূজাৰ বহুত বহুত শুভেচ্ছা আশা কৰোঁ সকলোৰে টকা পইচা বৃদ্ধি হওক আমাৰো হওক নেকি গতিকে যিহেতু লক্ষী পূজাটো ঘৰতেই কৰা হয় আৰু সেইকাৰণে ভাবিলোঁ ধুনীয়াকৈ আপোনালোকক দেখাওঁ গোটেইখিনি বস্তু এতিয়া আপোনালোকে পিছৰ ভিডিঅ'খিনি দেখিব কিন্তু ভিডিঅ'টোত মই এতিয়া আৰম্ভণিটো কৰিছোঁ আৰু আৰম্ভণিৰ পৰা এতিয়া মুঠতে আপোনালোকে দেখিলে গম পাব আৰু মুঠতে ৰাতিপুৱাৰ পৰা মই ভিডিঅ'খিনি ক্লিপখিনি কৰি থৈ দিছোঁ আৰম্ভণিটো কৰা হোৱা নাছিলে ভাবিছিলোঁ ৰেডি হৈ একেবাৰে কৰিম আৰু আজি মায়ে মেখেলা চাদৰ পিন্ধি লৈছোঁ আৰু আজি প্ৰথমবাৰ মই বনাই আছোঁ পায়স আৰু মায়ে দেখাই দিছে কেনেকৈ কি কৰিব লাগিব যিহেতু মই কেতিয়াও আগত পায়স বনাই পোৱা নাই সেইকাৰণে মায়ে মানে ফুল বেলপাত সেইবোৰ পূজাৰ কাৰণে আনিব যাব যে তাকে মোক মানে কৈ থৈ গৈছে যে এনেকৈ এনেকৈ বনাব লাগে ময়ো সেইমতে বনাই আছোঁ এয়া মোবাইলটো পৰি গ'ল এংগেল মিলাওঁতে মিলাওঁতে তেনেকুৱাই হয় তাৰপিছত মই মোৰ ফালৰ পৰা ট্ৰাই কৰিছোঁ যাতে পায়সটো মায়ে কোৱা হিচাপে ধুনীয়াকৈ বনাব পাৰোঁ তাৰপিছত এইফালে দেখিছে নহয় পায়স হ'ব লৈছে আৰু হোৱাৰ লিষ্টত তাকেই দেখাই দিছোঁ আৰু আপোনালোকক আৰু এইফালে মায়ে এতিয়া নাৰিকল কাটি আছে মই ভাবিলোঁ অকণমান দেখাই দিওঁ যিহেতু গোটেইখিনি দেখাই আছোঁ আৰু এইফালে চব্জি মিক্স চব্জি আমাৰ মানে দাইল আৰু মিক্স চব্জি এটা থাকে লক্ষী পূজাৰ বিশেষ মানে তাৰপিছত এয়া দেউতাক লগাই দিছে যিহেতু দেউতাই মানে খুব লাহে লাহে ধুনীয়াকৈ কাটি দিব পাৰে সেইকাৰণে এইটো কাম লক্ষী পূজা দেউতাৰ আৰু এতিয়া মায়ে বনাব আমাৰ নাৰিকলৰ লাড়ু মই চাই আছোঁ লগতে শিকি আছোঁ বস্তুবোৰ লাহে লাহে আৰু এইফালে দেখিছে নহয় চব্জি কাটি হৈ গ'ল গোটেইখিনি এয়া ধুই থকাতে মই অকণমান ভিডিঅ' কৰি দিছোঁ আৰু তাৰপিছত এতিয়া মই বনাম বুটৰ দাইল তাকেই আৰু মায়ে মানে হকিংছৰ নতুন কুকাৰ এটা অৰ্ডাৰ কৰিছিলে মই ভাবিলোঁ মই আজি আৰম্ভণিটো কৰোঁ আৰু এনেও আপোনালোকে নতুন বস্তু কিতাপ হওক কাপোৰ হওক পাকঘৰৰ বস্তু হওক যিকোনো নতুন বস্তু নিজে প্ৰথমে আৰম্ভণি কৰি ভাল লাগে হয়নে সেইকাৰণে ময়ো মানে আজি তাকেই কৰিছোঁ আৰু নতুন কুকাৰটো বুলি আৰু মই পাতি দিছোঁ আৰু দালিখিনি তাৰপিছত সেয়াই আৰু আপোনালোকক একদম ধুনীয়াকৈ দেখাইছোঁ যিহেতু ভিডিঅ'টোত বেলেগ আজি একো দেখাব লগা নাই সেইকাৰণে যি যি কৰিছোঁ যেনেকৈ কৰিছোঁ সেইখিনি বস্তু অলপ অলপকৈ দেখাব চেষ্টা কৰিছোঁ তাৰপিছত এতিয়া নাৰিকলৰ লাড্ডু বনাই আছে মায়ে মোকো দিছিলে কিন্তু মই ভাবিছিলোঁ ভিডিঅ' কৰিম বুলি কিন্তু মানে ভিডিঅ'ই কৰিম তাৰপিছত এইফালে আকৌ এংগেল মিলাই আছিলোঁ তাৰপিছত এখন হাতেদি মোবাইলটো লৈছোঁ আৰু এখন হাতেদি লাড্ডু বনাই আছোঁ গতিকে সেইখিনিয়ে দেখালোঁ মায়ে মই কিমানখিনি কৰিলোঁ ভিডিঅ'খিনি এইকাৰণে কৰিছোঁ নহ'লে আপোনালোকে ভাবিব নহয় যে মই এনেই পাল মাৰিছোঁ বুলি সেইকাৰণে ভিডিঅ'খিনি গোটেইখিনি চাওক মই কৰিছোঁ নে কৰা নাই তাৰ প্ৰমাণটো আপোনালোকে পাই যাব আৰু এইফালে আমাৰ চব্জি বনাই আছে এতিয়া মায়ে যিহেতু বহুত বেছি সেইকাৰণে প্ৰথমে মায়ে বহাই দিছে তাৰপিছত কামখিনি মোৰ আৰু এইফালে এনেকুৱা কামবোৰ যে মোৰ বহুত ভয় লাগে মানে এনেকৈ দালি দিবৰ টাইমত সেইবোৰ মানে তাৰপিছত আকৌ এয়া পুৰি একেবাৰে নহয় মানে পূজাৰ কাৰণে বনাই লৈছে মায়ে যিহেতু আমাৰ প্ৰসাদত আগবঢ়োৱা হয় আৰু এতিয়া সন্ধিয়াই হৈ গ'ল সন্ধিয়া এজনী মই যিজনী দেখি আছে মেখেলা চাদৰ পিন্ধি লৈছোঁ লক্ষী পূজা বুলি মানে ভাল লাগে আৰু কিবা এটা আগৰ পৰা পিন্ধোঁ লাষ্ট এবছৰ দুবছৰ পিন্ধিছোঁ আৰু এইবাৰো পিন্ধিলোঁ তাকো মাৰ মেখেলা চাদৰ আপোনালোকক প্ৰথমে কৈছোঁ নহয় এই আমাৰ তুলসী তলত চোতালত দিছোঁ আৰু মায়ে মোক কৈছিলে বাহিৰত দিবৰ কাৰণে চাকি সেইকাৰণে গেট খুলি মই বাহিৰত ধূপ চাকি দুফালে দুটা দিলোঁ চাকি তাকেই ভিডিঅ'টো থৈ দিছিলোঁ মানে মোবাইলটো থৈ দিছিলোঁ ভিডিঅ'টো থোৱা নাই মোবাইলটো থৈ দিছিলোঁ ভিডিঅ'খিনি হৈ থাকিলে আৰু এইফালে মায়ে এইফালে পূজাৰ যোগাৰ কৰিছিলে একদম সেইখিনিও ভাবিলোঁ অকণমান দেখুৱাই দিলোঁ এয়া আমাৰ সৰুকৈ মন্দিৰ ঘৰটো আৰু এয়া আপোনালোকে বেক চাইডত অকণমান নামৰ চাউণ্ড পাব পাৰে কাৰণ আমাৰ ওচৰত যি মন্দিৰ লক্ষী মন্দিৰ আছে তাত নাম হৈ আছিলে সেইকাৰণে মই ভইচ অভাৰ দি থাকোঁতে অকণমান নামৰ চাউণ্ড পাব পাৰে আৰু এইফালে আমাৰ মন্দিৰৰ পূজা ভাগৰ অকণমান ভিডিঅ' ক্লিপ আপোনালোকক দেখাই দিছোঁ এয়া গোটেইখিনি মায়ে কৰিছে পূজাৰ আৰু এইবোৰ ক্ষেত্ৰত মায়ে কৰিলে মোৰ বহুত বেছি ভাল লাগে নিজেও কৰোঁ কিছুমান কিন্তু এইখিনি মায়ে ধুনীয়াকৈ কাৰণ মই কৰিলে মাক বহুত সুধি
আৰু এতিয়া আমি গৈ আছোঁ মন্দিৰ ঘৰলৈ। আমাৰ ওচৰত যে লক্ষ্মী মন্দিৰ আছে তাত প্ৰসাদ দিবৰ কাৰণে, আৰু এয়া আমি আহি গ'লোঁ মন্দিৰলৈ। চাওকচোন কিমান ধুনীয়াকৈ সজাইছে। মই এই ভিডিঅ' ক্লিপ আগতেও আপোনালোকক দেখাইছিলোঁ, যোৱা বছৰ হওক বা তাৰ আগৰ বছৰ। মই এই পৰিৱেশটো নিশ্চয় আপোনালোকে দেখিছে, আৰু ভিডিঅ'টো চাই থাককচোন। মই অকণমান অকণমান ক্লিপ লৈ থৈছোঁ আপোনালোকক দেখাবৰ কাৰণে। আৰু এয়া আমাৰ এতিয়া প্ৰসাদ ৰেডি হৈ গ'ল, এতিয়া আমিও প্ৰসাদ খাম। চাওকচোন খাব মন গৈছেনে। আৰু এয়া হ'ল পঞ্চামৃত, মায়ে পঞ্চামৃত আগবঢ়ায়, সেয়া আমি সকলোৱে অলপ অলপকৈ খাম। আৰু এতিয়া আমি প্ৰসাদ খাই আছোঁ, ভাবিছোঁ এইখিনিও আপোনালোকক একেবাৰে দেখাই দিওঁ, কিয়নো এইখিনি আকৌ মিছ কৰোঁ। এইখিনিও দেখাই দিলোঁ। আৰু এয়া পুকু আৰু ববৰ মা, তাইও যিহেতু আহিছিলে তাইকো পুৰি খাব দিলোঁ। লক্ষ্মী পূজা পুৰিয়ে খুৱাম নে কি কয়, ভাবিছিলোঁ পুৰি বনোৱাখিনি দেখাম বুলি, কিন্তু ফোন এটা আহিল কাৰণে পুৰি বনোৱাটো দেখুওৱা নহ'ল। কিন্তু গোল গোল হৈছে না, খালী গোল গোল হ'ব, মানে একদম গোল হোৱা নাই, কিন্তু হৈছে আৰু মোটামুটি। আৰু আজি ইমানখিনি আছিলে লক্ষ্মী পূজাৰ ভিডিঅ'টো, কেনে পালে কমেণ্ট কৰি জনাব। আৰু দিনটো কাম কৰি থাকোঁতে থাকোঁতে ভাগৰ লাগিছে, বেয়া নাপাব, এতিয়া শুই দিওঁ। শুই দিওঁ নহয়, আগত খাওঁ, এতিয়া খাম আমি সকলোকে। লক্ষ্মী পূজা উপলক্ষে বহুত বহুত মৰম শুভেচ্ছা সকলোবোৰ থাকিল, সকলোৱে ভালে থাকক, সকলে থাকক, তাৰে কামনা কৰিলোঁ। মাতটো যেনেকৈ কৈছে শুনাই নাপাব। তাৰপিছত এতিয়া আমি খাওঁ। আৰু ইফালে আমাৰ পোকো আজি বম ফুটালে কাৰণে, সেয়া কিয় বা উঠি যায়, ই মোবাইল এটা দেখালে মা। এতিয়া আমি পুৰি খাওঁ। আজি পুৰিখিনি ময়ে বনালোঁ আৰু, কিন্তু এয়া চাইজ এটা দেখালোঁ, এইখন বেছি এনেকুৱা হৈছে, এইখন অকণমান এনেকুৱা হ'ল, তাৰপিছত এইখন অকণমান সৰু হ'ল। অ' মা এইখন দেখালোঁ চা, তাৰপিছত এনেকুৱা আৰু হৈছে মোটামুটি, আৰু হৈ যাব কৰিলে, কৰোঁতে কৰোঁতে নতুনকৈ আৰম্ভ কৰিছোঁহে না মা। তাৰপিছত এতিয়া এইখিনি পায়সখিনি মই বনাইছোঁ, আপোনালোকে যে দেখিছিলে মায়ে দেখাই থৈ গুচি গৈছিল। তাৰপিছত এয়া পায়সখিনি মই বনাইছোঁ, ভালেই হৈছে, ধুনীয়া হৈছে, শিকিছোঁ আৰু ৰাইজ। আপোনালোকে আহিব পিছত পায়স খাব মন গ'লে আমাৰ। তাৰপিছত সেয়াই আৰু, গতিকে অ' এনেকুৱা থাবত খাওঁ নেকি আমি আজি, সেয়া আৰু পূজা পূজা ভাইব একদম ওলাই আনিছে আৰু ধুনীয়াকৈ। এয়া বুটৰ দাইল চব্জি, আপোনাৰ ষ্টাইল ঐ আহা অ' মা, তুমিতো মাতি আহিলা আৰু সোমাইছে, খুৰীটো এনেকৈ নেই নেকি, আপোনালোকক দেখাওঁ আৰু, আপোনালোকক দেখাওঁ আৰু অকণমান আমাৰ ঘৰুৱা পৰিৱেশটো। এয়া পুৰি খাই নেকি, চকুটো অলপ ডাঙৰ কৰি দিয়া, মোৰ ভিডিঅ'ত গ্ল' এটা ঠিকে দেখি, কিন্তু অৰিজিনেলি সি মাজে মাজে গ্ল' এটা, কিন্তু খাব খুজিছিল মা। ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ আৰু, কেনেকুৱা পালে জনাব। বাই বাই। অকণমান খোৱাটো দেখাব আৰু, এইটা পায় খাচি আৰু গিলাচ লাগব নেকি। আমাৰ মানে লক্ষী পূজাৰ দিনা মানুহৰ যেনেকৈ খিচিৰি খায়, আমাৰ মানে লক্ষী পূজাৰ দিনা পুৰিয়ে আৰু, আজি ভাত নাই আৰু আমাৰ ঘৰত। এইটো মানে আমাৰ পৰম্পৰা আৰু, একদম বহুত আগৰ পৰাই আমাৰ ঘৰত ভাত নাই, ভাত নাই, গতিকে পুৰিয়ে খাই হৈ যায়। লক্ষীৰ মাইক বেয়া পাব সেইকাৰণে আজি মানে, সেইকাৰণে প্ৰসাদতো পুৰি আগবঢ়োৱা হয় আৰু আমিও ৰাতি পুৰি খাই আহোঁ। ইমান ধুনীয়া, গতিকে আমি ধুনীয়াকৈ খাওঁ।
আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো চালে তাৰ কাৰণে ধন্যবাদ বাই বাই।